হয় প্ৰিয়ংকা, পূজাৰ ঠিক পিছতেই বৃদ্ধি পালে পিঁয়াজৰ মূল্য। আৰু দেখিব পোৱা গৈছিলে পূৰ্বে যি 45 টকাৰ থকা প্ৰতি কেজি ৰঙা পিঁয়াজৰ মূল্য আজিৰ তাৰিখত 60 টকা পাইছেগৈ। অৰ্থাৎ পাইকাৰী বজাৰত মূল্য বৃদ্ধি হোৱাৰ লগে লগে খুচুৰা বজাৰতো এই মূল্য বৃদ্ধি হোৱা দেখিব পোৱা গৈছে। যদিও বা এই মূল্য বৃদ্ধি আচলতে মাথোন পিঁয়াজতে নহয়, প্ৰতিবিধ খাদ্য সামগ্ৰীতে মূল্য বৃদ্ধি চুইছে। কিন্তু তাৰ সমান্তৰালভাৱে এইবাৰ একে কোবেই 15 টকা প্ৰতি কেজিত পিঁয়াজত মূল্য বৃদ্ধিয়ে আচলতে সৰ্বসাধাৰণ জনতাৰ মূৰত মাধমাৰ সোধাব। মই প্ৰথমে আহিছোঁ যে খুচুৰা বিক্ৰেতাৰ ওচৰলৈ। পূজাৰ আগলৈকে আপোনালোকে কিমানত বেচি আছে? 45। আৰু আজিৰ পৰা? আজি 60 টকা। যোৱাকালি কিমান বেচিছিলে? যোৱাকালি দোকান খোলা নাই মই। পাইকাৰী বজাৰত কিমান? গম নাম নাচলে ঘৰত গৈছিলোঁ। পাইকাৰী বজাৰত কিমান? মোক এই পিঁয়াজ কিমান আনিছে আজি? 53.53 টকা। 53 টকা, 7 টকা আপোনালোকৰ? আমাৰ 6 টকা, 7.5 টকা, 7 টকা দিলে মানে একো অসুবিধা নহয় আৰু। আমাৰ পচা অলৈ গলা অলৈ এইটো আমাৰ যায়। এইটো কি নাচিকৰ পিঁয়াজ? এইটো পাত নাই, পাত নাই। এইদৰে আচলতে পূজাৰ ঠিক আগলৈকে, অৰ্থাৎ তেখেতসকলে 45 টকাত বিক্ৰী কৰি থকা বুলি কৈছিলে। আৰু আজিৰ তাৰিখত তেখেতসকলে 60 টকাত বিক্ৰী কৰিব লৈছে, কাৰণ ইতিমধ্যে 53 টকাত তেখেতসকলে পাইকাৰী বজাৰত পিঁয়াজ ক্ৰয় কৰাৰ কথা উল্লেখ কৰিছে। আনখন বিপণীলৈকে আহিছোঁ আমি, আনখন বিপণী তেনেও বিচাৰিম। পিঁয়াজৰ মূল্য আজিৰ তাৰিখত তেখেতসকলে কিমানত বেচিছে? পিঁয়াজ কিমান? 50 ৰুপিয়া। কোনটো কোনটো পিঁয়াজ 50? এই বগা পিঁয়াজ। আৰু ৰঙা পিঁয়াজটো? ৰঙা পিঁয়াজ 55। আন এগৰাকী বিপৰীত ভাষ্য পাইছে আপোনাৰ ওচৰলৈ আহিছো, আপোনাৰ ব্যৱসায় নিশ্চয় কিমানত বেচিছে পিঁয়াজ আজি? আজি এইটো ৰঙাটো 55, বগাটো 50। কিছুমানে একাংশই 15 টকা ব্যৱধান লৈছে। তেনা এইটো কালিবালা মাল, মানে কালিবালা মাল আছে, কালি অলপ কম আছিল, আজি অলপ দাম বাঢ়িল, সেইকাৰণে অলপ দাম বাঢ়াই বিক্ৰী কৰি আছে। আজি কিমান কিমান আছে পাইকাৰী? আজিতো গম পোৱা নাই, আজি যোৱা নাই মাৰ্কেট। এইদৰে দেখিব পোৱা গৈছে দুখন ব্যৱসায় প্ৰতিষ্ঠানত দুটাকৈ দাম। আপুনি সামগ্ৰী ক্ৰয় কৰিব? মই সামগ্ৰী তৈয়াৰ কৰিব আহিছোঁ, কিন্তু পিঁয়াজটোৰ দামটো ইহঁতৰ ডিফাৰেঞ্চ আছে। আজি যদি 40 টকা, কালি 60 টকা, এনেকুৱা টাইপৰ গতিকে বস্তুবিলাক খোৱাৰ বিৰাট অসুবিধা হৈ গৈছে আমাৰ সাধাৰণ মানুহৰ কাৰণে। চাই লওঁ কি লওঁ। কালিলৈকে আপুনি যদি ভাবি আছে 1 কেজি পিঁয়াজ নিম বুলি, 60 টকাৰ ৰদ যদি আজি হঠাৎ বাঢ়ি যায়, আপুনি 800 গ্ৰাম বা আজি 700 গ্ৰাম পিঁয়াজ নিব লাগিব? অঁ, তেনেকুৱাই হৈছে বৰ্তমান কণ্ডিশ্যনত, উপায় নাই, আজিতো খাব লাগিবই। আৰু এইটো ডাঙৰ কথা, মোৰ কাষতে থকা বিপণীখনত যদি দাম 60 টকা, এইখনত 55 টকা দিছে, অৰ্থাৎ ইয়াত ক'ৰবাত নহয় ক'ৰবাত কিবা এটা, ক'ৰবাত নহ'লে ক'ৰবাত খেলিমেলি আছে ইয়াত। হয়তো ইহঁতে ষ্টক কৰি থৈছে, নহ'লে বেছি দামত ইহঁতে তাৰমানে কম দামত কিনি বেছি দামত বিক্ৰী কৰাৰ কাৰণে চেষ্টা কৰিছে, তেনেকুৱা হৈছে আৰু। প্ৰশ্ন হৈছে প্ৰিয়ংকা, এই মুহূৰ্তত এতিয়া যে যোগান বিভাগে আচলতে এইসমূহ তথ্য আচলতে তেখেতসকলে পোহৰলৈ আনিবনে নাই, কাৰণ একেকোবে আচলতে 15 টকাকৈ বৃদ্ধি প্ৰতি কিলোগ্ৰাম পিঁয়াজৰ মূল্য এয়া সহজভাৱে আচলতে ল'ব নোৱাৰি। সেই বিষয়টো যোগান বিভাগে কি ধৰণে লয় সেয়াও হৈ পৰিব লক্ষণীয়, কাৰণ দেখিব পোৱা গৈছে যে প্ৰতিখন বজাৰত প্ৰতিবিধ খাদ্য সামগ্ৰীৰ এই ধৰণৰ আচলতে এটা ষ্টাম্প মৰা যেতিয়া মূল্য তেখেতসকলে নিৰ্ণয় কৰি লয়, সেই মূল্যটোৱে আচলতে গতানুগতিকতাত পৰিণত হয়। আৰু যদি সেয়া হয় তেতিয়াহ'লে সৰ্বসাধাৰণ ৰাইজৰ ওপৰত মাধমাৰ সোধে, সৰ্বসাধাৰণ ৰাইজে এই মূল্য তেখেতসকলে ভৰণ কৰিব লগা হয়। অৰ্থাৎ তাৰপিছত আৰু মূল্য হ্ৰাস যি আচলতে যিধৰণে বৃদ্ধি হয় তাৰপিছত আৰু হ্ৰাস হোৱাৰ কোনো ধৰণৰ উপায় নাথাকে, আৰু নাথাকিলে আচলতে জনসাধাৰণে আচলতে ভোগ কৰি আহিব লগা হয় বা বহুদিন ধৰি আচলতে বিভিন্ন ধৰণৰ বাদ প্ৰতিবাদৰ পিছতহে আচলতে যোগান বিভাগ সাৰ পায়। কিন্তু এইবাৰ একেকোবে 15 টকাকৈ প্ৰতি কিলোগ্ৰাম পিঁয়াজৰ মূল্য বৃদ্ধিৰ পিছত তেখেতসকলে আচলতে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া হ'ব লক্ষণীয়।